তরে খেমে কারাতি। শীতৰ সেমেকা সন্ধিয়া আৰু গুৱাহাটী বুলি ক'লে শীতটো অলপ দেৰিকৈ পৰে, গাঁৱত খুব সোনকালে পৰে। আৰু এতিয়া পুহ মাহৰ প্ৰথমটো শীতৰ সন্ধিয়া আজি, আৰু অকণমান উদযাপনটো কৰিবই লাগিব। গতিকে ঘৰৰ তলতে, ফ্লেটৰ তলতে অকণমান অনুষ্টুপীয়া আয়োজন। মোৰ লগত আমাৰ কেইজনমান আছে বন্ধুবৰ্গ, বিশেষকৈ নৱদা আছে। লৱদা, লৱদা বেয়া লগা নাই? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। তো এতিয়া কথাটো হ'ল কি, লৱদাই এৰেঞ্জ কৰিলে অলপ খৰি তৰি কিবা কিবি, আৰু আমাৰ অংকুৰ চোহাল, আকৌ অংকুৰ আৰু ভাস্কৰে মিলিজুলি অকণমান মাংস আনিলে, পৰিকল্পনা আকৌ পাৰ্থৰ, হৰ্তা কৰ্তা বিধাতা, তই কেমেৰাত আছে তেওঁ। তাৰপিছতে গোটেইখিনি বস্তু ৰেডি হ'ল, এফালে মাংস পুৰি থকা হৈছে, চব ঘৰুৱা আয়োজন আমাৰ। আৰু এনেকৈ চোহালে এইখিনি মাংস চিকেন আনি পুৰিছে। আৰু এটা বস্তু মই দেখুৱাই দিছোঁ আপোনালোকক, এই যিটো চৌকা, এই চৌকাটো মোক দিছিলে বিশিষ্ট উদ্ভাৱক উদ্ধৱ ভৰালীয়ে। তো বহুত বছৰ আগতে দিছিলে, ধন্যবাদ দাদা, আপোনালৈ আকৌ মনত পৰিলে। প্ৰতিটো শীততে আপোনালৈ মোৰ মনত পৰে। তো এইবাৰ আকৌ উলিয়াইছোঁ, প্ৰতি বছৰে সাঁচি ৰাখোঁ, আকৌ উলিয়াইছোঁ, এইটো ব্যৱহাৰ কৰিম। কিন্তু এইটোত আছেই যিহেতু গোটেইখিনি বস্তু। এতিয়া মাংস ইয়াত পোৰা হৈছে, ভাস্কৰে কি কৰিছে, ধুনীয়াকৈ কাটিলে, কাটি মেলি ভাস্কৰে এইখিনি এনেদৰে ধুনীয়াকৈ কৰিছে। এতিয়া ইয়াত অকণ মেহনত কৰোঁ ভাস্কৰা, এতিয়া কৰোঁ কি, ইয়াতে ধুনীয়াকৈ পোৰা হ'ল চিকেনটো। তো ভাবিছোঁ ইয়াতে অকণমান ধনিয়া, চাব দেই টেষ্টটো, অকণমান ধনিয়া, তাৰপিছতে অকণমান পিঁয়াজ দিছোঁ, আৰু দুটুকুৰ দি দিওঁ পিঁয়াজ, অকণমান নিমখ, নিমখ আকৌ ছটুৱা ষ্টাইল এটা আছে, ইটালিয়ান ষ্টাইলা। তাৰপিছতে অকণমান যদি আমি নেমু চেপি দিওঁ ইয়াত, জুতিটো আৰু বেছি ভাল লাগিব। জলকীয়া দুটুকুমান দি বস্তুটো এইটো ধৰা, এইটো মই সানিছোঁ দেই, মই হাত চাত ধুই আহিছোঁ ধুনীয়াকৈ, প্ৰব্লেম নাই। তো এইখিনি সানি দিয়া হৈছে, আৰু দুটুকুমান দিব নেকি ইয়াত? তো বৰ সোৱাদ হ'ব, যিবাৰ পানী ওলাইছে, ধনিয়া আৰু কেইডালমান আছে দি দিছোঁ ওপৰতে। এতিয়া টেষ্ট কোনে কৰিব? অংকুৰ হা, আহি যা আহি যা আহি যা আহি যা, আয়া জুই কৰা অকণ ভালেই হৈছে বাৰু। কেনেকুৱা মজা, এডোখৰত গম নাপাওঁ, এডোখৰ খাব লাগিব। অংকুৰ টেষ্ট কৰ, টেষ্ট কৰ। গুৱাহাটীলৈ অহা 4 মাহমান হ'ল, প্ৰথমবাৰ জুই বহিলা, প্ৰথমবাৰ গাঁৱৰ দৰে এনেকৈ জুই ফুৱাইছোঁ। এইটো গাঁৱৰ ৰাইজেহে বুজি পায়, এইটো ইয়াত আকৌ ইয়াত অলপ কৃত্ৰিমতা থাকে, সেইকাৰণে চাগে ভিডিঅ'টো কৈছোঁ, কৃত্ৰিমতা নথকা হেঁতেন ভিডিঅ' নবনাওঁ না। তো তাকে দেখুৱাইছোঁ যে অকৃত্ৰিমভাৱে আমিও কিবা কিবি কৰোঁ লৱদাক, আৰু এইটো লৱদাৰ কাৰণে হৈছে দেই। লৱদা পাঠদাক অকণমান খুৱাই দিব লাগিব। চোহাল টেষ্ট কৰ, মুখত কিবা এটা আছে চোহালৰ, যি নহওক ভাল লগা এটা পৰিৱেশ, আৰু এইবিলাক এনজয় কৰিব লাগে সকলোৱে, আৰু যিসকলে চাই আছে আমাৰ একাডেমীৰ যিসকল ষ্টুডেণ্ট আছে। ক্লাছত দেৰিলৈকে থাকিলে বহুত কিবা কিবি পোৱা যায়। ঠিক আছে, আৰু অলপ পুৰিছে, বুজিছে না, পুৰাৰ চিষ্টেমো আছে, সব যোগাৰ আছে আমাৰ, বাহ সুন্দৰ সুন্দৰ। অকণমান বিহু আহিছে, পাৰ্থ অকণমান কেমেৰাটো পাৰ্থক ধৰি দিছোঁ, পাৰ্থও আহক, মানে পাৰ্থই ফিলটো ভাল দিব পাৰে। আৰু যোগাৰত হৰ্তা কৰ্তা বিধাতা পাৰ্থ উদ্দীপ গগৈ, পাৰ্থক চাবি, জুই আছে, জুই আছে, জুই আছে, ক কৈ যা, বিৰাট ভাল লাগিছে। আৰু এনেও আহোম ল'ৰা,
জুই বুলি ক'লে ভালেই লাগে, বিহু বুলি ক'লে ভালেই লাগে, আৰু নৱবৰ্ষ আহি আছে, হিয়াভৰা শুভেচ্ছা জনালোঁ নৱবৰ্ষৰ, আগন্তুক নৱবৰ্ষৰ, আৰু লগতে আকৌ মাঘৰ বিহুটো পালেহি, তাকে সময়ে নাই, খোৱা বতৰে, জুই পুৱাই খাবহে লাগে, এতিয়া ভোগালী বিহুটো আহিছে, প্ৰেক্টিছ কৰিছোঁ, ঘৰত সাজটো বনাইছে নাই, কিবা এটা চিন্তা কৰিছে ন, যাম বুলি ভাবি থৈছে যে, সেইকাৰণে কিবা এটা চিন্তা কৰিছে, কিন্তু যিয়ে নহওক আজি আমি প্ৰেক্টিচ কৰিছোঁ ভোগালীৰ কাৰণে, তো মই ভাবিলোঁ তাকে অকণমান কেমেৰাত বন্দী কৰি ৰাখোঁ আৰু ৰাখি পেলাই আপোনালোকৰ বাবে আগবঢ়াওঁ। ধন্যবাদ লবদা, লবদাই খুব কষ্ট কৰিলে, চোহাল লাগিয়ে আছে ৰাতি, সি পূৰা হেকাত ব্যস্ত, চিকেন হুকাত ব্যস্ত, কিন্তু এতিয়া নাখায়, সি পিছত বোলে ভাতৰ লগত খাব, ঠিক আছে বাৰু, তো বিদায় লৈছোঁ, পুনৰবাৰ সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আপোনালোকেও যাতে শীতৰ এই সেমেকা সন্ধিয়াবোৰ উপভোগ কৰক, জুই পুৱাওক, জুই পোৱালে বহু বেমাৰ ভাল হয় সেইটো গম পাওঁ, আৰু মুঠতে উপভোগ কৰিব লাগে, যিকোনো উপায়েৰে জীৱনটো উপভোগ কৰিব লাগে, আমাৰ সকলো আৰু এটা আহি আছে, বিকাশ, বিকাশ জলদি জলদি জলদি, বিকাশ জলদি, প্ৰথমতে বিকাশে আকৌ এডিটিং কৰি আছিলে, বিকাশ আমাৰ ষ্টুডেণ্ট, অকণমান এখন ওচৰলে অকণমান টেষ্ট কৰি ল, টেষ্টটো ক, কি কি দিছোঁটো গম পাইছোঁ, ছাৰ পাইছোঁ, টেষ্টটো ক কেনেকুৱা, এনেই গুটখা খাই থকা মানুহ ইমান পটক ইমান টেষ্ট নাপায়, তেতিয়াহ'লে সকলোকে এই সুস্বাদু এটা ৰেচিপিৰে বিদায় লৈছোঁ, চাই থাকিব মোৰ ব্লগসমূহ, আমি এনেধৰণে সৰু সৰু কিবা কিবি কৰি থাকিবলৈ চেষ্টা কৰোঁ, যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আপোনালোকেও শীতৰ সেমেকা সন্ধিয়া উপভোগ কৰিবলৈ নাপাহৰিব, ধন্যবাদ।